আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা খুব ধুনীয়া চাহৰ ৰেচিপি আৰু আপ মানে এই চাহকাপ খালে সকলোৰে উপকাৰিতা হয় ত' ভাবিলোঁ ময়ো আপোনালোকৰো উপকাৰ হওক তো সেইকাৰণে ল'লোঁ এয়া ফুলখিনি ধৰিব পাৰিছে নীলা অপৰাজিতা আৰু এই নীলা অপৰাজিতাখিনিৰ পৰা মই বনাবলৈ লৈছোঁ আজি একাপ ব্লু টি আৰু এই চাহকাপৰ বহুত উপকাৰিতা আছে তো যেনে মানে নেচাৰেল পেইনকিলাৰ হিচাপে ইয়াক খালেও বহুত বিষৰ পৰা উপশম পোৱা যায় আৰু আপোনাৰ হাৰ্টৰ পৰা আদি কৰি চুলি স্কিন এইবোৰ সকলোৰ কাৰণেই চাহকাপ খুব মানে ভাল হয় তো ঠিক আছে তেতিয়াহ'লে বেছি দেৰি নকৰোঁ তেতিয়াহ'লে ষ্টাৰ্ট কৰি দিওঁ তাৰপাছত এটা ষ্টেপ হয় যিটো কৈ মানে মই কেনেকৈ চাহকাপ মানে প্ৰস্তুত কৰোঁ আৰু এইখিনি এনেকৈ মানে ঠাৰিবোৰ এৰুৱাই দিম যিহেতু এই ঠাৰিবোৰ দি আচলতে চাহকাপ মই নবনাওঁ সেইকাৰণে এনেকৈ ফুলৰ পাহিবোৰ দিয়ে বনাম তাৰ ভিতৰত এইখিনি অলপ আছে এইখিনি উলিয়াই দিব লাগে ফুলৰ পৰিমাণটো যিহেতু কম সেইকাৰণে পানী লৈ লৈছোঁ ইয়াৰ পৰা এগিলাচ আৰু এগিলাচটোতে মানে একাপ হোৱাকৈ মই ৰাখিম আৰু মানে এইখিনি দিম আৰু অকণমান জাষ্ট অকণমান বেছি পানী দিম আৰু যাতে একাপ চাহ হয় তাৰ কাৰণে ৰাখি দিম এইফালে মই এনেকৈ পাত দি দিলোঁ আৰু ইমানখিনি পৰিমাণ বেছিকৈ লৈছোঁ মানে একাপ ফুলকে দিলোঁ আৰু এইকণ বহাই দিছোঁ যাতে এইকণ শুকাই গ'লেও একাপচা ৰখি যায় এইফালে এতিয়া চচপেনটো পাতি দিলোঁ আৰু যেতিয়া অলপ উতল মানে গৰম ভাৱটো আহিব তেতিয়া মই তাতে ইয়াত ফুলৰ পাহিখিনি দি দিম এইফালে এনেকৈ ফুলৰ পাহিখিনি এৰাই ল'লোঁ আৰু কেইবামান আচলতে মই উতৰাই থৈ দিছোঁ ডেক'ৰেশ্যন কৰিব লাগিব আৰু আপোনালোকে ভিডিঅ'টো একদম ধুনীয়াকৈ সজাই মেলি নিদিলে ভালো নাপাব চাবলৈ সেইকাৰণে ডেক'ৰেশ্যনৰ কাৰণে সেইপৰা থৈ দিছোঁ আৰু এইখিনি পাহি মই ইয়াত এড কৰিম এতিয়া গৰম পানীখিনি এতিয়া পানীটো উতল আহিছে আৰু তাতে মই ফুলখিনি দি দিম আৰু মই আচলতে এইখিনি ঘৰৰ পৰাই গছৰ পৰা ছিঙি লোৱা হয় আৰু মানে এইটো এই ফুলখিনি মানে আপোনালোকে ফ্লিপকাৰ্ট এমেজন এইবিলাকৰ পৰা আপোনালোকে মানে আনিব পাৰে আনিব পাৰে মানে এইটো যেনেকৈ মোৰ ওচৰত এতিয়া কেঁচা আছে মই গছৰ পৰা লোৱা কাৰণে আৰু তেওঁলোকে সেইটো শুকুৱাই মেলি পেকেটিং কৰে আৰু আপোনালোকে যিসকলে বিচাৰে ল'বলৈ সেইটো আপোনালোকে তাতে চাৰ্চ কৰিলে পাই যাব তাৰপিছত এতিয়া এইখিনি মই এনেকৈ পাতখিনি মানে ফুলৰ পাহিখিনি সেইখিনি এনেকৈ ইয়াত ঢালি দিছোঁ এয়া চাওকচোন ব্লেডখনত যে ফুলৰ পাহিখিনি থৈ দিছিলোঁ তাতো ইয়াতে কালাৰ ৰং কালাৰ এৰিছে মানে এইখিনি মই ইয়াতে ঢালি দিম এই আপোনালোকে ধৰিব পাৰিছে কি ধুনীয়া এটা কালাৰ মানে আহিছে চাহটোৰ আৰু মানে এই এটি যে এই ব্লুখিনি যে কালাৰ এৰিছে কিন্তু এই গ্ৰীণখিনিয়েও মানে ফুলৰ পাহিখিনিয়ে কালাৰ এৰি দিয়ে সেইকাৰণে এইখিনি বহুত বেছি টাইম থ'ব নালাগে আৰু যিহেতু পানীটো উতলাই লৈছিলোঁৱেই ইয়াৰ খালি ৰসখিনি টনালৈকে আৰু মই আৰু ব্লু কালাৰটো পূৰা এৰালৈকে ৰাখি দিম এনেকৈ এতিয়া মই কালাৰটো যেতিয়া এই গোটেই পাহিখিনি এৰি দিলে তাৰপিছত ইয়াৰ পৰা মই ফুলখিনি কাঢ়ি দিম ফুলৰ পাহিখিনি কাঢ়ি দিম আচলতে এতিয়া আমাৰ চাহকাপ হৈ গ'ল চাহকাপৰ ফাইনেল লুক আপোনালোকে ধৰিব পাৰে খুব ধুনীয়া এটা কালাৰ উঠিছে একদম ব্লু কালাৰ হৈ গৈছে আৰু কৈছিলো যে ব্লু টি বনাইছো সঁচাকৈ ব্লু টি মানে কালাৰটো আপোনালোকক মানে চাহকাপ যে ব্লু টি বুজাইছে আৰু চাহখিনি এনেকৈ বাকী ল'লো আৰু আপোনালোকক কৈছিলোঁ যে দুই ধৰণে খাব পাৰি তাক দেখাম আৰু আপোনালোকে যিসকলে ৰাতিপুৱা মানে চাহকাপ ৰাতিপুৱা গধূলি বুলি কেতিয়াও কোনো সময় নাই যেতিয়া তে খাব পাৰিব খালী মানে এই এই চাহকাপ আপোনালোকে যিসকলে মানে অকণমান টেষ্ট বিচাৰে আৰু নেমু খাই ভাল পায় সেইসকলে ইয়াতে অলপ নেমু এড কৰি দিব পাৰে যাতে টেষ্টটো অলপ খাবলৈ ভাল হয় আৰু কালাৰটো অলপ এৰি দিব ইয়াত ধৰিব পাৰিছে আপোনালোকে ইয়াতে নেমু বহুত নেমুও এড কৰিব নালাগে জাষ্ট অলপ এইফালে হৈছে মানে একো ইয়াত এড নকৰাকৈ অকল জাষ্ট ফুলৰ পাহিখিনি দি বনোৱা চাহকাপ তাৰপিছত আৰু এফালে হৈছে নেমু অকণমান দি দিছোঁ যাতে তাৰ এটা নেমুৰ এটা ফ্লেভাৰ আহে ত' সেই সেইকাপ মানে নেমু দিয়া চাহকাপ হৈছে এই কাপ আৰু একো নিদিয়াকৈ বনোৱা কাপ হৈছে এই কাপ আৰু আপোনালোকে দুই ধৰণে খাব পাৰে যিসকলে অকণমান টেষ্ট বিচাৰে এই কাপ আৰু যিসকলে নিবিচাৰে এই কাপ তো বাকী ফাইনেল লুকটো আপোনালোকক দেখাই দিছোঁ আৰু যদি কিবা আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক মোৰ পৰা মানে বিচাৰে বা মই দিয়াটো আশা কৰে তেতিয়াহ'লে আপোনালোকে কমেণ্টৰ জৰিয়তে মোক জনাব আৰু নেক্সট মই কি বনোৱাটো বিচাৰে ত' ঠিক আছে তেতিয়াহ'লে আজিলৈ বাই বাই